হেল্ল' সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। বহু দিনৰ মূৰত ভিডিঅ'টি ষ্টাৰ্ট কৰিছোঁ ঘৰৰ পৰা। খবৰ নিচিনা আপোনালোক সকলোৰে ভালেই আৰু ময়ো ভালেই আছোঁ। আৰু বহুদিন হ'ল এনেকৈয়ে ভিডিঅ' দিয়া নাই আপোনালোকৰ আগত, সেইটো কাৰণে অকণমান চেনেলটোৰ প্ৰব্লেম এটা হৈ গৈ আছে মোৰ। সেইকাৰণে ভাবিলোঁ ঘৰলৈ আহিলোঁ যিহেতু ভিডিঅ' এটা বনোৱা যাওক। আৰু বহুতৰে কাপোৰ অৰ্ডাৰ আহি আছে আৰু তাত মই নগাঁৱত থাকোঁতেও কাপোৰ অৰ্ডাৰ আহে, কিন্তু মই বনাই দিব নোৱাৰোঁ আপোনালোকে গম পায়ে। আৰু এতিয়া ঘৰলৈ আহিলোঁ যিহেতু কাপোৰ কেইযোৰমান অৰ্ডাৰ দিয়াবোৰ বনাই দিওঁ বুলি ভাবিলোঁ, যিহেতু বহুত মানুহে মোক কৈ থাকে মানে কাপোৰ লাগে বুলিকে। আৰু ভাবিলোঁ আজি দুগৰাকী মানুহৰ কৰিম, এগৰাকী 5 যোৰ, এগৰাকী 10 যোৰ, এনেকৈ কৰি পেলাই 15 যোৰ কাপোৰ কৰিম বুলি ভাবিছোঁ আৰু আপোনালোকক দেখুৱাওঁ। আগৰ ডিজাইনবোৰেই অৰ্ডাৰ আহিছে, বেলেগ নতুন ডিজাইন তেনেকৈ নাই, কিন্তু কাপোৰ কৰা যিহেতু ভিডিঅ' বহুত দিন হৈছে নিদিয়া, সেইটো কাৰণে ভাবিলোঁ ভিডিঅ' এটা দিওঁ আজি বুলি। এফালে বেকগ্ৰাউণ্ড একেবাৰে ইগনোৰ কৰিব দেই, একদম ঘৰৰ ওপৰত আছোঁ, কাপোৰ মেলি থোৱা আছে আৰু ইফালে একদম পুৰা ৰদ চকুটোকো মেলিব পৰা নাই একেবাৰে। মই যিহেতু ঘৰলৈ বিহুৰ বন্ধত কেইদিনমানৰ কাৰণে আহিছোঁ, গতিকে এই সপ্তাহটোত থাকিম মেবি। আৰু বহুতে মোক তাত থাকোঁতে কাপোৰ অৰ্ডাৰ দি আছিলে আৰু যাক যোনে মোৰ লগত কণ্টেক্ট কৰিছিলে তেওঁলোকক অনুৰোধ কৰিছোঁ এই দেওবাৰৰ আগলৈকেহে মই কাপোৰ অৰ্ডাৰ ল'ব পাৰিম, যিহেতু মই যোৱা দুদিনৰ আগলৈকে মই কাপোৰ কৰিব পাৰোঁ, আকৌ পেকিং কৰি মেলি দিয়া মেলা কথা থাকে। সেইটো কাৰণে আপোনালোকে ছানডে মানলৈকে, এই দেওবাৰলৈকে আপোনালোকে কাপোৰ অৰ্ডাৰ দিব মোক, তাৰপিছত মই কাপোৰ অৰ্ডাৰ ল'ব নোৱাৰিম। গতিকে সকলোকে অনুৰোধ জনাইছোঁ যাক যাক কাপোৰ প্ৰয়োজন হৈ আছে আপোনালোকে মোক অতি সোনকালে এই দেওবাৰৰ ভিতৰতে আপোনালোকে কাপোৰ অৰ্ডাৰ দিব। গতিকে আৰু ভিডিঅ'টি আগবঢ়াই গৈ থাকোঁ, এতিয়া চাই থাকিব আপোনালোকে কেনেকুৱা ডিজাইনৰ কৰোঁ, কি কৰোঁ, সকলোবোৰ আপোনালোকে শেষলৈকে চাই থাকিব। এইখিনি হৈছে আজিৰ কাপোৰখিনি, লগতে কালাৰ সকলোবোৰ স্ক্ৰীণ এনেকৈ উলিয়াই ৰাখিছোঁ যিহেতু মই বহুত দিন নাছিলোঁ, সেইটো কাৰণে স্ক্ৰীণখিনি এনেকৈয়ে বক্স এটাৰ ভিতৰতে ভৰাই থৈছিলোঁ। এনেকৈ থ'লে মানে ছেফটি হৈ থাকে আৰু ধূলি বালি নালাগে। আৰু এতিয়া এখন এখনকৈ উলিয়াই লওঁ, কোনকেইটা ডিজাইন কৰিম সেই সকলোবোৰ এতিয়া উলিয়াই লৈছোঁ এখন এখনকৈ। যদিও বক্সৰ ভিতৰত থোৱা আছিলে যদিও অকণমান ধূলি ধূলি লাগি আছে, ভালকৈ চফা কৰি ৰ'দত দি ল'ব লাগিব, তাৰপিছত সেই কৰিব পৰা যাব, নহ'লে স্ক্ৰীণবোৰ অকণমান বেয়া হৈ যায়। আৰু এফালে ফাৰ্ষ্টত এফালে পাৰি ল'লোঁ চকলেট কালাৰ কাপোৰৰ মেখেলা এযোৰ, আৰু এইফালে এতিয়া মই বাটাৰফ্লাইটো কৰিম চিলভাৰ কালাৰত। আৰু দেখিছেনে কালাৰবোৰ একদম গোটা মাৰি গৈছে, আৰু এইফালে মোৰ কালাৰ প্লাছো নাই, সেইকাৰণে এনেকৈয়ে কৰিব লগা হৈছে, আৰু উপায় নাইকিয়া, ৰিডিউচাৰটো মিক্স কৰিব নোৱাৰিয়েই। সেইটো কাৰণে পাৰি ৰিডিউচাৰটো মিক্স কৰিবৰ কাৰণে, কিন্তু বেয়া হয়, সেইটো কাৰণে মই মিক্স নকৰোঁ। আৰু এয়া চাওকচোন কেনেকুৱা লাগিছে, বহু দিনৰ মূৰত একদম কাপোৰ কৰি দিছোঁ দেই, একদম ভাল লাগি গৈছে। এয়া হৈ গৈছে, এতিয়া ফাইনেল লুকটো দেখুৱাম। আৰু এইফালে হৈ গ'ল মেখেলাখন, তাৰপিছতে চাদৰখন এখন, তাৰপিছতে এইফালে আকৌ বগা কাপোৰ এযোৰ এইফালে গ্ৰীণ কালাৰত কৰিছোঁ। বগা কাপোৰটো গ্ৰীণ কালাৰত ভালেই লাগে বাৰু। আৰু এইফালে আকৌ কৰিম এই ডিজাইনটো গ্ৰীণ কালাৰতে কৰিম। এই গ্ৰীণ কালাৰটো মই বনাই লৈছোঁ দেই নিজে, এই মেহেন্দি গ্ৰীণ কালাৰটো নাপায় একচুৱেলি, সেইটো কাৰণে বনাই লৈছোঁ। আৰু বহুতে মোক কৈ আছিলে যে কালাৰ কেনেকৈ নিজে বনোৱা সেইটো শিকাব লাগে, গতিকে সেইটো এটা ভিডিঅ' মই লৈ আহিম বাৰু আপোনালোকে চাব ভালকৈ, তেতিয়া আপোনালোকেও কৰিব পাৰিব নিজে কালাৰ। আৰু এয়া হৈ গ'ল, আৰু এইফালে আকৌ চিলভাৰ কালাৰ দি কৰিছোঁ। চিলভাৰ কালাৰটো যদিও গোটা বান্ধি আছে তথাপিতো কৰিবলৈ ইমান এটা বেয়া হোৱা নাই, সেইটো কাৰণে মই একো মিক্স নকৰাকৈ কৰিব পাৰিছোঁ। আৰু কালাৰ প্লাছটো যিহেতু শেষ হৈ আছে আৰু বহুতেও বিচাৰি আছিলে কালাৰ প্লাছটো মোৰ পৰা, গতিকে অনাৰ ব্যৱস্থাটো কৰিব লাগিব যিহেতু নিজকো লাগি থাকে। আৰু যেতিয়া কালাৰ আপোনালোকে বনাব নিজে তেতিয়া কালাৰ প্লাছটো মানে লাগেই, তেতিয়াহে মানে আপোনাৰ কালাৰ বনোৱাটো মানে পাৰফেক্ট হয়। আৰু আৰু এইফালে হৈ গ'ল ধুনীয়াকৈ চাদৰখন, আকৌ এইফালে গ্ৰীণ কালাৰ পেৰট গ্ৰীণ কালাৰৰ কাপোৰ এযোৰ পাৰি ল'লোঁ আৰু ব্লু কালাৰ দি পেলাই কৰিছোঁ ফুল এপাহ। আপোনালোকে দেখিয়ে থাকে বাৰু মোৰ ডিজাইনবোৰ, হ'লেও এবাৰ দেখুৱাই দিছোঁ চাওক। বহু দিনৰ মূৰত কাপোৰ কৰিছোঁ, একদম ভাল লাগি গৈছে মনটো, ইমান দিন হ'ল যে নাই কৰা, প্ৰায় 2-3 মাহ মানে হ'ব হৈছিলে চাগে মই কাপোৰ নকৰা। এইখনো হৈ গ'ল, আৰু ভিতৰৰ অংশত অকণমান এনেকৈ ডিজাইনবোৰ যতন লগাই দিছোঁ আৰু এইফালে কাপোৰখিনি মেলি থৈ দিছোঁ। আৰু এয়া হৈ গ'ল ফাইনেল লুক, এয়া চাওকচোন কেনেকুৱা লাগিছে জনাব। আৰু এইফালে আকৌ এযোৰ কাপোৰ, য়েল্ল' কালাৰ কাপোৰ এযোৰ এইফালে বুটা লতা দি পেলাই হৈ গ'ল ফাইনেল লুকটো দেখুৱাই দিছোঁ। আৰু এইফালে আকৌ মেখেলা দুখন, কেনেকুৱা লাগিছে জনাবলৈ একেবাৰে নাপাহৰিব দেই।
এয়া চাওকচোন, আৰু এইফালে একদম অকণমান গধূলি হ'বলৈ হ'ল আৰু, আন্ধাৰ হ'বলৈ হৈছে, আৰু এইফালে গোটেইখিনি কাপোৰ এনেকৈ কিছুমান বুটা দিব পৰা নাই, বুটা দি আছোঁ এইফালে, আৰু কিছুমান দিয়া হৈ গৈছে সেনেকৈ কৰি পেলাই। আৰু আপোনালোকক যদি লাগে এই আপোনালোকে চানডে'ৰ আগত আপোনালোকে অৰ্ডাৰ কৰিবলৈ চেষ্টা কৰিব, তেতিয়া মোৰো ভাল হ'ব, তেতিয়া কৰি পেলাই আপোনালোকক দি পেলাই যাব পাৰিম। আৰু এফালে চাওকচোন, হোৱাইট কালাৰৰ কাপোৰ এযোৰত মেহেন্দি গ্ৰীণ যোনটো মই নিজে বনাইছিলোঁ যে, সেইটো ওচৰৰ পৰা দেখুৱাইছোঁ কেনেকুৱা লাগিছে। অৱশ্যে হাতখন লেতেৰা পূৰা আৰু আন্ধাৰ হোৱাৰ কাৰণে অকণমান কালাৰটো মনিব পৰা নাই, তথাপিতো আপোনালোকক দেখুৱাই দিছোঁ আৰু। মেহেন্দি গ্ৰীণ কালাৰৰ মানে ব্লাউজৰ লগত পিন্ধিলে খুব ধুনীয়া লাগিব। আৰু এইফালে ৰেড কালাৰত বনাইছোঁ পেৰট গ্ৰীণ কালাৰৰ কাপোৰত, এয়া চাওকচোন। আৰু যদি আপোনালোকৰ ভাল লাগে আৰু জাক জাক লাগে, আপোনালোকে 8135056019 নম্বৰত আপোনালোকে কণ্টেক্ট কৰিবলৈ নাপাহৰিব। এয়া ফাইনেলি কাপোৰ কৰোঁতে কৰোঁতে হৈ গ'ল কমপ্লিট, ৰাতি দেখিছেনে একদম পূৰা আন্ধাৰ হৈ গ'ল। আৰু এতিয়া কাপোৰখিনি আপোনালোকক অকণমান দেখুৱাই দিওঁ। এইফালে সকলোবোৰ বস্তু এনেকৈ সিঁচৰিত হৈ আছে, আৰু উপায় নাইকিয়া, কালাৰ কৰিলে এনেকুৱাই হয় আৰু অৱস্থা, সকলোৱে জানেই কৰাবোৰে। আৰু এইফালে সকলোবোৰ বুটা লতা এনেকৈ দি পেলাই সকলোবোৰ হেক কৰি পেলাই এনেকৈয়ে মেলি থৈছোঁ, যিহেতু ভালকৈ শুকাব লাগে, তাৰপিছতহে জাপিব পৰা যায়, নহ'লে কালাৰবোৰ লাগি যায় কাপোৰত, লেতেৰা হৈ যায়। আৰু যিহেতু ৰাতি হ'ল, আন্ধাৰ হ'ল, গতিকে সকলোবোৰ ভালকৈ আপোনালোকক দেখুৱাব পৰা নাই, পোহৰৰ অভাৱ, তথাপিতো যিমানখিনি পাৰোঁ দেখুৱাইছোঁ। আৰু ইয়াৰ পৰা আপোনালোকে যদি ভাল লাগে তেতিয়াহ'লে ছিলেক্ট কৰি পেলাই মোক অৰ্ডাৰ দিব পাৰিব। এয়া চাওকচোন সকলোবোৰ, আৰু বহুতখিনি অৰ্ডাৰ আছে, কৰিবলৈ চেষ্টা কৰিম আৰু আপোনালোককো দেখুৱাই যাবলৈ চেষ্টা কৰিম। গতিকে আজি ইয়াতে ভিডিঅ'টি সমাপ্ত কৰিম বুলি ভাবিলোঁ। সকলোকে ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টি সমাপ্ত কৰিছোঁ। বাই বাই।